ये तो अभी ट्रेलर है, पिक्चर अभी बाकी है दोस्त। लेकिन ये पिक्चर का एंडिंग बहुत ट्रेजिक है, क्योंकि पिक्चर का एंडिंग में दिखाई देता है हीरो एक्चुअली विलेन है, और ये पिक्चर सब जगह नहीं चलेगा, धीमी रुपये में ही चलता है। আসলতে কালি পৰহিলৈকে অখিল গগৈ লুণ গগৈ তেওঁ জাতীয়তাবাদী আছিল। তেওঁলোকে এতিয়া তেওঁলোকে জাতীয়তা জাতিটো বাদ দিছে, তেওঁলোকৰ জাতীয়তাবাদটো হ'ল এতিয়া জাতিটো বাদ দিয়া। অখিল গগৈ লুণ গগৈ এতিয়াতো কংগ্ৰেছৰ আৰু ইউনিফৰ্ম নেগুৰত ধৰিছে। কাৰণ এটা সদায় এটা প্ৰশ্ন সোধোঁ, যি কংগ্ৰেছে 855 শ্বহীদক গুলিয়ে গুলিয়ে হত্যা কৰিছিল, আচুৰৰ হত্যা কৰিছিল মানুহক, সেই 855 শ্বহীদক গুলিওৱা কংগ্ৰেছৰ নেগুৰত কেনেকৈ ধৰি ওলমি থাকিব পাৰে অখিল গগৈ লুণ গগৈ? এইটোতো একেবাৰে অদ্ভুত এটা অনৈতিক কথা। ইলেকশ্যন জিকাৰ নামত মন্ত্ৰী বিধায়ক বা জিলা পৰিষদৰ সদস্য হোৱাৰ সপোনত তেওঁলোক ইমান অদ্ভুত এটা সহৱস্থান কৰিব পাৰে, যি কংগ্ৰেছে গুলিয়াই গুলিয়াই মানুহ হত্যা কৰিছিল 855 লোকক, তেওঁলোকৰ লগত কেনেকৈ আত্মসমৰ্পণ কৰিব পাৰে এই দুজন ব্যক্তি? এইটোতো আচৰিত কথা। গতিকে এই মিত্ৰতা অনৈতিকৰ অসমৰ মানুহে জানে, বিশেষকৈ যিসকলে অসম আন্দোলন দেখিছে, যাৰ বয়স এতিয়া 50-60, তেওঁলোকেতো আচৰিত জাতীয়তাবাদৰ কথা কৈ কংগ্ৰেছৰ ওচৰত ভিত্ত হৈ পৰিছে। তেওঁলোকৰ জাতীয়তাবাদটো হ'ল জাতি বাদ দিয়া, নিজে পাৰিলে এম এল এ বিধায়ক হোৱা, এইটোৱেই কল্পনাৰে এই তিনিগৰাকী ব্যক্তি। আগৰ পৰা দেখিছোঁ প্ৰত্যেক নিৰ্বাচনৰ আগত আটাইখিনি একেলগে লিলি হোটেল বা কোনোবা এখন হোটেলত লগ হয়, তেওঁলোকে চাহ মিঠাই খায়। যি সময়ত আমি ৰাইজৰ মাজত থাকোঁ তেওঁলোকে তেতিয়া প্ৰেছ বিজ্ঞপ্তি দিয়ে, লিলি হোটেল বা তেনেধৰণৰ হোটেলত তেওঁলোকে একত্ৰিত হয়, আমাক গালি পাৰে, ভুল কথা গুৱেপচলীয় পন্থাৰে, ভুল তথ্য ভুল কথাৰে মানুহক তেওঁলোকে ভুল পথে পৰিচালিত কৰিবলৈ চেষ্টা কৰে, এইটো পুৰণি কথা। আৰু তেওঁলোকে যিখিনি কৰি আছে আগতেও কৰিছে, তেওঁলোকে প্ৰত্যেকটো নিৰ্বাচনৰ আগতে এইদৰে একত্ৰিত হয়, প্ৰত্যেকবাৰে অসমৰ মানুহে তেওঁলোকক অগ্ৰাহ্য কৰে। কাৰণ অসম এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ নেতৃত্বত আজি অসম বহু আগুৱাই গৈছে, সামাজিক সাহিত্যিক সাংস্কৃতিক আন্তঃগাঁথনি উন্নয়ন সকলো ক্ষেত্ৰত আগবাঢ়ি গৈছে। এই সময়তো এনেধৰণৰ অৰাজক কথা, অদ্ভুত এটা খিচিৰি বিৰোধী ঐক্য, যিটো এদিন ভাঙে এদিন কমে, বৰাক উপত্যকাত বেলেগ কথা, ব্ৰহ্মপুত্ৰ উপত্যকাত বেলেগ কথা, উজনি অসমত বেলেগ কথা, নামনি অসমত বেলেগ কথা, এইবিলাক কথা আৰু অসমৰ মানুহে বুজি পোৱা হৈছে। এতিয়া অসমৰ মানুহে শান্তি আৰু প্ৰগতি বিচাৰে। কমলমণিয়ে আৰু এটা কথা কৈছে, সেই কথাটো হয় যে এখেতসকলে এতিয়া ইমান সাম্প্ৰদায়িক কৰি পেলাইছে অখিল গগৈ বা লুণজ্যোতি গগৈয়ে, তাৰমানে কি নিজৰ সম্প্ৰদায় নিজৰ জনগোষ্ঠীটোৰ উন্নয়ন প্ৰত্যেক মানুহে বিচাৰে, সেইটো এটা আত্মাৰ নিৰ্দেশ। কিন্তু সমান্তৰালভাৱে ভাল অসমীয়া হৈ থাকিব লাগিব নহয়? গতিকে এই কথাষাৰ যদিও আমি বিপৰীত মেৰুত আছোঁ কমল মেধি ডাঙৰীয়াৰ দল আপ, তেওঁ এই কথাষাৰ কিন্তু শুদ্ধই কৈছে যে সাম্প্ৰদায়িক ৰাজনীতিটো কৰিব নালাগে। আৰু দ্বিতীয় কথা হ'ল, নিজৰ জাতি জনগোষ্ঠীটো আগুৱাই নিবলৈ প্ৰত্যেকগৰাকী সেই সম্প্ৰদায় বা জাতি জনগোষ্ঠীৰ লোক সদায় বদ্ধ পৰিকৰ, সেইটো বেলেগ কথা। আৰু তেওঁলোকৰ যিটো মিত্ৰতা, সেই মিত্ৰতা কামেই নাই। আপ বা মই একো নকওঁ, আপ ৰাইজৰ দল এই কংগ্ৰেছ UDF তেওঁলোকতো সদায় একেলগে থাকে, গতিকে এইখিনিত মন্তব্য নিষ্প্ৰয়োজন। কালিৰ সংবাদমেল যোগে ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ বহুকেইগৰাকী সাংসদ বিধায়কে সংবাদমেল যোগে তথ্য সম্বলিত যুক্তিৰে ডিলিমিটেশ্যন বা সমষ্টি পুনৰনিৰ্ধাৰণ বিষয়ক সকলো বিন্দু আমি স্পষ্টভাৱে সংবাদ মাধ্যমৰ জৰিয়তে জনসাধাৰণক অৱগত কৰোৱাৰ পিছত সমাজৰ বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায়ৰ সাধাৰণ ৰাইজ তথা নেতৃবৃন্দই যি সমৰ্থন আগবঢ়াইছে তাৰ বাবে আমি অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ। এগৰাকী ছাত্ৰীয়ে যি জানে যে যি ডিলিমিটেশ্যন হৈছে ইয়াৰ ফলত 100খন আসন সুৰক্ষিত হৈ পৰিব, প্ৰতিটো জাতি জনগোষ্ঠীৰ ৰাজনৈতিক যি ক্ষমতা যি অধিকাৰ এই ডিলিমিটেশ্যন বা পুনৰনিৰ্ধাৰণে পুনৰবাৰ প্ৰতিষ্ঠা কৰিব। আজিৰ দৰে কথা আমি পুনৰবাৰ কৈছোঁ, 100 আসন সু সংৰক্ষিত হৈ পৰিব। তাৰ ভিতৰত আমি স্পষ্টভাৱে দেখিছোঁ ST-ৰ চিট 16ৰ পৰা 19 হৈছে, SC-ৰ চিট 8ৰ পৰা 9লৈকে বৃদ্ধি পাইছে, আহোম জনগোষ্ঠীকে আদি কৰি প্ৰতিটো জনগোষ্ঠী, কাৰ্বি, বড়ো, ৰাভা, তিৱা সকলো জনগোষ্ঠীৰ আজি যি ৰাজনৈতিক অধিকাৰ, সেই অধিকাৰ অধিক শক্তিশালী হ'ব। ইয়াৰ মাজতে কেৱল নিজৰ ইলেকশ্যন হৰা নহৰা অংকত ব্যস্ত 2-3গৰাকী ৰাজনৈতিক নেতাই পৰিৱেশটো বিনষ্ট কৰিবৰ বাবে ভুল তথ্যৰে মিছা কথাৰে গুৱেপচলীয় এক পন্থা লৈছে। উদাহৰণস্বৰূপে এটা সমষ্টিক লৈ যে ধৰি লওক শিৱসাগৰ সমষ্টি, এইটো ঐতিহাসিকভাৱে আহোম সাম্ৰাজ্যৰ ৰাজধানী ৰংপুৰ, গতিকে তাত
অবধারিতভাবে আহোমর প্রভুত্ব আছিল আছে আৰু থাকিব এনে ধৰণৰ এটা ব্যাখ্যা দিয়া হৈছিল যে তাত আহোমৰ সংখ্যা কমি যাব আমি তথ্য সহকারে আমি কালি জনালো যে কিদরে নখন আহোম অধ্যুষিত পঞ্চায়েত সংযোজিত হয়ে যাওয়ার লগে লগে হ্রাস পথটা দূরের কথা বৃদ্ধিয়ে পাব সমান্তরালভাবে উজনি অসমের উপর যদি আমি একেবারে নামনিলৈকে যাও তো মটক মিসিং সুতিয়া প্রতিটি জনগোষ্ঠী চাহ জনগোষ্ঠীর আদি করে তিওয়া ৰাভা বড়ো কার্বি প্রতিটি জাতি জনগোষ্ঠীর আজি রাজনৈতিক যে ভবিষ্যৎ সুরক্ষিত হয়ে পড়েছে এই খসড়াখন লৈ আর ইয়াত যে সকল ব্যক্তিয়ে ইয়াত পরিবেশ বিনষ্ট করব বিচাৰিছে তেওঁলোকৰ আসলতে রাজনৈতিক যে ভীতি তারহে এক প্রতিফলন কালি দেখিলো সকলকার পিছত কৈছে যে সন্মানীয় সাংসদ গৌরব গগৈ কৈছে যে পিকচার অভিবি বাকি হে হয় পিকচার অভিবি বাকি হে লেকিন ই পিকচার কা এন্ডিং বহুত ট্রেজিক হে কিউকি পিকচার কা এন্ডিং মে দিখাই দেতা হে হিরো একচুয়ালি ভিলেন হে আর ওই পিকচার সব জায়গা নেই চলেগা ধিঙ রূপে মেহে চলতা হ্যাঁ গৌরব গগৈ ডাঙরে ভয়তো মই এখিনিতে কই লৈছো যে আপনাদের লক্ষ্য করব বিগত নির্বাচনবিলাক আমার অসমিয়া অধ্যুষিত যেকটা সমষ্টি আছে দেরগাঁও খুমটাই কলিয়াবর সরুপথার গোলাঘাট এই সমষ্টিবিলাক প্রত্যেকটা সমষ্টিত অসমবাসীয় সদায় গৌরব গগৈ বা কংগ্রেসের এডিএফক অগ্রাহ্য করে আহে প্রত্যেকটা সমষ্টিতে 20,000 25,000 40,000 50,000 ভোটত মিত্রজ্যোতি এজিপি বা বিজেপি পায় অসমীয় রাইজে তেনেকৈ গৌরব গগৈ বিপরীতে ভোট দিয়ে কিন্তু মাত্র একটা সমষ্টি ধিঙতে তেওঁলোকে কি করে 1,85,000 পূর্ব বঙ্গীয় মুসলিমের ভোট লো এই গোটেই অসমের যে মেন্ডেট সে নচ্ছাদ করে দিয়ে তার পিছত রূপহিয়া সমষ্টিতে আকো 1,50,000 মান ভোট পায় জিকি যায় কিন্তু এবার কাজিরঙ্গা সমষ্টি এই ডিলিমিটেশনত এই দুটা সমষ্টি যত আমার এজিপি বিজেপি বা আমার আমার মিত্রজোঁটৰ দলবিলাকে ভোট পাওঁ 10,000-15,000 যত 1,85,000 2,00,000 ভোট পায় কাজিরঙ্গা সমষ্টিত এইবার রূপহীঘাট আর ঢিংটো নাই বাবে গৌরব গগৈ ডাঙরিয়াত উদ্বাউল হয়ে পড়েছে।